Namaskar bondhokol apunalokok swagatam janaisu advance assam video channel or oino eta video loi bondhokol apunaloke janene shivaratri shivalingot ki bostu mone mone arpan korile hokolu akha puron hoy ki bostu bar apuni janene jonato bohot obosso gotike janibolo video tor hekaloke nisoy sai thakibo বন্ধুসকল জুৱাবৰ আপোনালোকৰ বাবে আগবঢ়োৱা হাতৰটো হৈছে ডেকাত বেকা বুঢ়াতপুন তাক নাখায় থাকে কোন ইয়াৰ উত্তৰটো হৈছে ঢেকিয়া শাক অংক গ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া হকছ আজিৰ খণ্ডটো আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো হৈছে কেদিমান আগতে নাসায়ে ভাৰতীয় এগৰাকী মহিলাৰ নিৰীক্ষণত মাৰ্চ গহলৈ ৰভাৰ প্ৰেৰণ কৰিছে আৰু হেই ৰভাৰে প্ৰেৰণ কৰা মাছ গহৰ ফটো আপুনি দেখিছেনে বা হেই মহিলা গৰাকীৰ নাম জানেনে জানে যদি ভাল কথা আৰু যদি নাজানে মই সকলো জনায় আছো কেৱল ভিডিঅটো চাই থাকিব মহিলা গৰাকীৰ নাম হৈছে সুৱাতি মোহন আৰু ৰভাৰে প্ৰেৰণ কৰা মাছ গহৰ ফটো চাওকচোন কিন্তু লাইক এটা কৰিবলৈ নাপাহৰিব দুই নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ একমাত্ৰ কোনবিধ ছয়াৰ পোৱালিৰ মুখত জন্মৰে পৰা এলইডি বাল্বৰ দৰে এবিধ পদাৰ্থ লাগি আহে যিটো ৰাতি হলে জিলিকি উঠে আৰু মাকে খাদ্য খোৱাবলৈ সহজ হৈ পৰে আপুনি জানেনে কোনবিধ ছয়াই মই হে দিছো দেখুৱাই আছো সৰাবিধৰ নাম হৈছে ফিনসিক সৰাবিধক সাউসুন তিন নম্বৰটো হৈছে ভাৰতৰ কোন এখন নদীৰ ওপৰত জীৱিত গছৰ হিপাৰে এখন দলং হৈছে আপোনালোকে এই দলংখন চাবলৈ ইচ্ছুক নে আপোনালোকক নিশ্চয় দেখুৱাম ইয়াৰ উত্তৰটো হৈছে মেঘালয়ত এখন নদীৰ ওপৰত জীৱিত গছৰ হিপাৰে এখন দলং হৈছে দলংখন চাওকচোন চাৰি নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ একমাত্ৰ কোনবিধ জীৱয়ে চাৰিমাহলৈকে নিজৰ প্ৰস্ৰাৱ বন্ধ কৰি ৰাখিব পাৰে প্ৰকৃতিৰ কিছুমান আচৰিত ৰহস্য নহয়নে ইয়াৰ উত্তৰটো হৈছে একমাত্ৰ উদ্ভ্ৰগ নামৰ প্ৰাণীবিধে নিজৰ প্ৰস্ৰাৱ চাৰিমাহলৈকে বন্ধ কৰি ৰাখিব পাৰে পাঁচ নম্বৰটো হৈছে বৰ্তমান যেনেদৰে কৰোণাৰ মহামাৰী হৈছে ঠিক তেনেদৰে কোনখন দেশত হাঁহিৰ মহামাৰী হৈছিল য'ত মানুহবোৰে হাঁহি হাঁহিয়ে মৰি গৈছিল আচৰিত নহয়নে আপুনি জানেনে বাৰু কোনখন দেশ সেই দেশখনৰ নাম হৈছে তানজানিয়া ছয় নম্বৰ প্ৰশ্নটো হৈছে প্লেগ মহামাৰীৰ সময়ত প্লেগত আক্ৰান্ত প্ৰায় 160,000 লোকক কোনটো দ্বীপলৈ নি জীয়াই জীয়াই জ্বলাই দিছিল আচৰিত নহয়নে সেই দ্বীপটো হৈছে ইটালীৰ পভেগেলিয়া
সাত নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ একমাত্ৰ কোনখন দেশত পেট্ৰলৰ দাম প্ৰতি লিটাৰত মাত্ৰ 1.45 টকা আৰু ইমান দাম কম কিয় বাৰু আপুনি জানেনে জানিবলৈ চাই থাকক ভেনিজুৱালাত পেট্ৰলৰ দাম প্ৰতি লিটাৰত মাত্ৰ 1.45 টকা আৰু দেশখনত তেলেৰে ভৰি আছে লগতে চৰকাৰে তেলৰ ওপৰত কোনো ধৰণৰ টেক্স নলয় আঠ নম্বৰ প্ৰশ্নটো হৈছে হলিউডৰ কোনগৰাকী মুখময়ী অভিনেত্ৰীয়ে ব্লুটুথ আৰু ৱাইফাই আৱিষ্কাৰ কৰিছিল আপুনি ইয়াৰ বিষয়ে অৱগতনে যদি জানে মোৰ উত্তৰটো অনুসাৰগতে আপোনাৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব হলিউডৰ সেই মুখময়ী অভিনেত্ৰীগৰাকীৰ নাম হৈছে হিডে লেমাৰ ন নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ একমাত্ৰ কোনটো চাৰ্কাছত কোনো ধৰণৰ জীৱ জন্তু ব্যৱহাৰ নকৰে জন্তুৰ আকাৰৰ হলোগ্ৰামহে ব্যৱহাৰ কৰে আপুনি জানেনে কোনটো চাৰ্কাছ জনাবচোন আৰু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ প্লিজ কৰি দিব সেই চাৰ্কাছখনৰ নাম হৈছে ৰণকালী চাৰ্কাছ দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল আপোনালোকে জানেনে শিৱৰাত্ৰিত শিৱলিংগত কি বস্তু মনে মনে অৰ্পণ কৰিলে সকলো আশা পূৰণ হয় জনাটো বহুত আৱশ্যক নহয়নে গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি নতুন তেনে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব শিৱপুৰাণ অনুসৰি শিৱ বাবাৰ প্ৰিয় দিন হৈছে শিৱৰাত্ৰি এই শিৱৰাত্ৰি দিনাখন শিৱ বাবাই সমগ্ৰ পৃথিৱীত ভ্ৰমণ কৰে গতিকে এই শিৱৰাত্ৰি দিনাখন শিৱ বাবাক প্ৰসন্ন কৰাৰ শ্ৰেষ্ঠ দিন আৰু শিৱপুৰাণ অনুসৰি শিৱৰাত্ৰি দিনাখন এই কামটো কৰিলে শিৱ বাবা সোনকালে প্ৰসন্ন হয় আৰু ভক্তসকলৰ মনোবাঞ্ছা পূৰ কৰে সেই কামটো হ'ল পুৱা উঠি এঘটি পানী ল'ব তাত কেঁচা গাখীৰ অলপ দৈ অলপ ঘিউ অলপ মৌ আৰু অলপ গংগাজল ল'ব লগতে একেলগে থকা তিনিটা বেলপাত ল'ব আৰু প্ৰত্যেকটো বেলপাততে ওম নমঃ শিৱায় বুলি লিখিব তাৰ পাছত শিৱ মন্দিৰলৈ গৈ সেই জলেৰে মহাদেৱক অভিষেক কৰিব আৰু ওম নমঃ শিৱায় মন্ত্ৰটি জপ কৰি থাকিব ইয়াৰ পাছত শুদ্ধ ঘিউৰ প্ৰদীপ জ্বলাব লগতে ধূপ জ্বলাই আৰাধনা কৰিব তাৰ পাছত আসন পাতি বহি ওম নমঃ শিৱায় মন্ত্ৰটি 108 বাৰ জপ কৰিব শিৱপুৰাণ অনুসৰি এনে কৰিলে মহাদেৱ সোনকালে প্ৰসন্ন হয় আৰু ভক্তৰ মনোবাঞ্ছা পূৰ কৰে গতিকে শুদ্ধ মনেৰে ওম নমঃ শিৱায় বুলি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি হাতৰ আগবঢ়ালোঁ হাতৰটো হৈছে হাত আছে কাণ নাই মূৰ আছে চুলি নাই ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ